অ ৰবীন তই কিন্তু ভেলেকক বুজাই দিয়ে ইমান টেনচন হোৱাটো ভাল নহয় মই কিন্তু এলাহখন ভাল নাপাওঁ কিন্তু ধেৰ কৈ দিছোঁ মোৰ কিন্তু ৰাগ উঠিলে কটা বেয়া হ'ব বৌ মাত দিম সেইবিলাক কথা বাদ দে কোনো আগজাননী নিদিয়াকৈ যোৱাকালি যে ছাৰে যে পৰীক্ষাটো পাতিলে তাৰ ৰিজাল্টটো কি হ'ব সেইটো গম পাইছ নাই আজি যদি ৰিজাল্ট বেয়া হয় নহয় চবৰ পিলাই চমকাই দিব কিন্তু ছাৰে ঘণ্টিটো বাজিলে দেখোন আজি চবৰে পিলাই চমকিব যেন পাইছো নমস্কাৰ নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ আছো দ অকল আচোধক বুলি ক'লে একো নহ'ব নহয় কিবা এটা কৰি দেখাব লাগিব অকল মানুহটো থাকি একো লাভ নাই নহয় কিবা কৰিব লাগিব যাতে পৃথিৱীখনৰ কিবা এটা ভাল হয় তহঁত গোটেইকেইটা পৃথিৱীৰ এটা এটা বোজা গম পাইছ নাই যোৱাকালি তহঁতৰ পেপাৰখন পঢ়ি পিনে মোৰ মগজটো ঘোলা হৈ গৈছে মানে ঘোলা কণীও ইমান ঘোলা নহয় যিমান মোৰ মগজটো ঘোলা হৈ গৈছে তহঁতৰ যোৱাকালি সেই এনচাৰ চিটকেইটা চাই চাই কি পঢ়িছ কি ফলাইছ মানে

তাৰপিছৰ প্ৰশ্নটো আছিল মই নিজেই বজাৰলৈ যাম আৰু তই উত্তৰটো কি দিছিলি ঘণ্টাৰ আমাৰ ৰাজহা এয়াই হৈছে মোৰ স্কুলৰ ছাত্ৰ যোনকেইটা ছাত্ৰই আমাৰ দেশৰ নাম উজ্জ্বল কৰিব নিজৰ জ্ঞানৰ বিশাল সাগৰৰে আমাৰ দেশৰ নাম কোনফালে উজ্জ্বল কৰিব বা দেশখন কৰ ওপৰত উঠাব সেইটোহে মই ধৰিব পৰা নাই হয় বেলেগ যোৱাকালি বোলে তোৰ মোমায়ে ছোৱালী চাব গৈছিল লগত বোলে আমাৰ নামঘৰ দেওকো লৈ গৈছিল নামঘৰ দেওৱে একদম ধুনীয়াকৈ শুৱনি চোৱনিবিলাক মিলালে তোৰ মোমায়েৰ শুৱনি ছোৱালীজনীৰ শুৱনি গোটেইখিনি মিলাই মেলি যোনকেইটা গুণ আছিল গোটেই ছয়ত্ৰিছটাৰ ভিতৰত ছয়ত্ৰিছটা গুণেই বোলে মেটচ হৈছিলে একদম পূৰা ধুনীয়াকে মিলি গৈছিল তথাপিও তোৰ ঘৰৰ মানুহে বোলে একদম পুৰা নাকচ কৰিলে নাকচ কৰি নাকচ কৰিলে গোটেইকেইটা গুণ যদি মিলিছে লৰা ছোৱালীৰ গোটেইকেইটা গুণ যদি মিলিছে তেতিয়াহলে নাকচ কৰাটো একো কথা নাথাকে কি কাৰণেনো নাকচ কৰিলে কি কাৰণে নাকচা কৰিব কওকচোন ছাৰ আমাৰ মামাই কি কাম কৰে মামা তই একো কাম নকৰে বেকাৰ হয় হয়নে গোটেই দিনটো অকল খাব শুব হাগিব পাতিব তাৰপিছত লগৰ ল'ৰাকেইটাৰ লগত আড্ডা মাৰি থাকিব বেলেগতো একো কাম নকৰে এতিয়া গোটেইকেইটাই গুণ যদি মিলিছে তেতিয়াহ'লে মামীওতো একেই হ'ব হয় নাই মামীও সেই একেই কাম কৰিব হাগিব পাতিব খাব তাৰপিছত সেই বাহিৰত ওলাই পিনে একদম পূৰা আড্ডা মাৰি ফুৰিব যদি মামায়ে একেই হয় মামীও যদি একেই হয় তেতিয়াহ'লে লাভটো কি হ'ব কওকচোন বা তোৰ মা বাপে বৰ দূৰলৈকে চিন্তা কৰিছে দেই তোৰ লগতো যদি সিমান দূৰলৈকে চিন্তা কৰে তেতিয়াহে মোৰ মনটো ভাল লাগিব বাৰ ঠিক আছে বগামোলা তই মোৰ এটা প্ৰশ্নৰ উত্তৰ দিয়োন আজিকালিতো আধুনিক যুগ হৈ গৈছে গতিকে এই আধুনিক যুগত মানুহে দুটা কাম কৰে নাইবা অনলাইন থাকে নাইবা অফলাইন থাকে এতিয়া অনলাইন থাকিলে কি হয় আৰু অফলাইন থাকিলে কি হয় সেই কথাটো তই মোক ভালকৈ বুজাই দে সার অফলাইন যেতিয়া থাকো না হয় তেতিয়া ছাউল ডালি রুটি নিমক তেল শাকড়ি এই চিন্তা একদম মূর্খ খাই দিয়ে গম পাইছিনে আর যেতিয়া অনলাইন আহি যাও না হয় তেতিয়া মানে ধর্ম সমাজ রাজনীতি দেশ বিদেশ আর গুটে ব্রহ্মাণ্ড জিমান চিন্তা বিলাক আসে না হয় এই চিন্তা একদম আবুরি ধরে কথাটো বে সুন্দৰ কথা কৈছ এতিয়া আমি ৰাজনীতিৰ কথা যদি চিন্তা কৰোঁ তেতিয়াহ'লে ৰাজনীতিনো কেনেকুৱা হ'ব লাগে সেইটো তই মোক কচোন ৰাজনীতিটো হেক্যা এই জোন দৈনিক বস্তু বিলাক আছে জোন দৈনিক বস্তু মানুহৰ বহুত বেশি পৰিজন জোনখিনি বস্তু হলে মানুহে নিজৰ জীৱনটো ভালদৰে অতিবাহিত কৰিব পাৰে হেই বস্তু বিলাক বা হে হা হবিদা বিলাক মানুহে পাইছে নে নাই হেই তোৰ ওপৰতে মানুহে ৰাজনীতিটো কৰিব লাগে আর হেই বিলাক কতে বেছি গুৰুত্ব দিব লাগে হে বিলাক বস্তুৰ গুৰুত্ব দিলে দেখখন আপোনা আগবাই যায় জোন বিলাক হা লাগে মানুহ যদি মানুষের অনলাইন রাজনীতি হয় তেতিয়া সমস্যা ধর আপনার ধর্ম নামত বা আপনার জাতির নামত এই ভেদ রাজনীতি যদি করে হয়। তেতিয়া খন একদম জেলি যায় মোৰ মতে সুস্থ আৰু সবল ৰাজনীতি যদি মানুহে কৰিব লাগে এই দৈনিক যোনখিনি বস্তুখিনি আছে সেই সা সুবিধাখিনি মানুহে যদি পাইছে কোনোবা পাৰ্টিয়ে যদি দিছে কোনোবাই যদি ধুনীয়াকৈ সেইখিনি একদম আপোনাৰ একদম চৌহদৰ ওচৰত আনি দিব পাৰিছে তেতিয়াহ'লে সেইটো আপোনাৰ সুস্থ আৰু সবল ৰাজনীতি

ঠিক মানুহবিলাকে যদি এই পদ লৈ থাকে নহয় তেতিয়া সিহঁতৰ মাহতকৈ একোৱে নাথাকে চাব নাজানে কি নিজৰ মতে কাম কৰিব

বা বৰ সুন্দৰ কথা কলি দেই আজি কিন্তু বগামোলাই বৰ ভাল কথা কৈছে বাৰু যি কি নহওক সেইবিলাক কথা আমি এতিয়া বাদ দিওঁ ৰমেণ্ট এইফালে আজি এটা আমি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিব লাগিব আহ বেছি দেৰি কৰি থাকিবি সোনকালে আজি তই এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত ৰচনা গাই শুনাব লাগিব আৰু আজিটোৰ ৰচনা বিষয়টো হৈছে গ্ৰীণ ৰিভলিউচন তাৰমানে সেউজীয়া যোনটো ক্ৰান্তি সেউজীয়া যোনটো বিদ্ৰোহ সেই বিদ্ৰোহটোৰ বিষয়ে তই ভালকে ৰচনা এটা গাই শুনা প্ৰভু মই কতে মৰো এইটো বিদ্যুণ সেউজীয়া বিদ্যু মানে কা আন্দোলনৰ আন্দোলনৰ বিষয়ে শুনিছো কিন্তু এই হেৰি সেউজীয়া আন্দোলনটো কি মই সেইটোহে গম পোৱা নাই এতিয়া কি কৰো কতে মৰো মানে কি কৰো মই ধৰিবই পৰা নাই নহয় কিয় ৰমেন কি চিন্তা কৰি আছো পাবি পাৰিবি কষ্টা অসাধ্য একো নাই নহয় নমস্কাৰ ৰচনা গুৰুত্বপূৰ্ণ বিষয় সেইটো কাৰণে কাৰণ এই বিষয়টো এনেকুৱা এটা বিদ্ৰোহ এনেকুৱা এটা ক্ৰান্তি বিষয়ে মোক কব খুজিছে যোনটোৰ বিষয়ে মই আজিলৈকে একো শুনাই পোৱা নাই ক্ষমা কৰিব শুনা পোৱা নাই নহয় মানে কবলৈ সুযোগ পোৱা নাই এইটো মই এইটো কাৰণে কৈছোঁ কাৰণ ছাৰে মোলৈ বহুত কেৰাকৈ চাইছে তেতিয়া মই কি ক'ম মই নিজেই গম নাপাওঁ গতিকে সেউজীয়া বিদ্যুৰ কথা চিন্তা কৰাৰ লগে লগে চবতচে প্ৰথমতে আমাৰ মাথাত এটা বস্তু আহিব কি সেউজীয়া বিদ্যোহ ইয়াৰ নাম কি কাৰণে পৰিলে কাৰণ যিহেতু সেউজীয়া বুলি কোৱা হৈছে ৰংটো নিশ্চয় সেউজীয়া হ'ব যোনটো ইংৰাজীত গ্ৰীণ বুলি কোৱা হয় সেইটো কাৰণে বিদ্ৰোহৰ আপোনাৰ ইংৰাজীটো হ'ল আপোনাৰ ৰিভলিউচন আৰু সেউজীয়া ইংৰাজীটো হ'ল গ্ৰীণ গতিকে গ্ৰীণ ৰিভলিউচন সেউজীয়া বিদ্ৰোহ সেইটো কাৰণে গোটেই বিদ্ৰোহটোৰ যোনটো ৰংটো আছে সেইটো আপোনাৰ সেউজীয়া হয় এতিয়া সেউজীয়া বিদ্যুতৰ যোনটো আছে নহয় তাৰ ৰংটো সেউজীয়া বুলি ইতিমধ্যে আমি গম পালোঁ যিকোনো বেলেগ এটা বিদ্যুৎ যেতিয়া আহে নহয় সেই বিদ্যুৎবিলাক সদায় ৰঙচুৱা হৈ যায় কাৰণ তেজৰ ৰঙেৰে ৰাঙলী হৈ যায় কিন্তু এই যোনটো বিদ্যুত আছে নহয় এই বিদ্যুৎটো আপোনাৰ সেউজীয়া ৰং হয় গতিকে সেউজীয়া ৰংটো মোৰ নিজৰ প্ৰিয় ৰং হয় মোৰ নিজৰ ঘৰতো মোৰ সেউজীয়া চোলা এটা আছে যোনটো চোলা মোক মোৰ মায়ে বাৰ্থডেত গিফ্ট দিছিল সেউজীয়া ৰংটো বহুত ভাল ৰং হয় সেউজীয়া ৰংটো চব মানুহ মানুহ প্ৰিয় ৰং হ'ব লাগে মূৰটো প্ৰিয় ৰং হয় ভেলেকৰো প্ৰিয় ৰং হয় তাৰপিছত আমাৰ ঘণ্টাৰামৰো প্ৰিয় ৰং হয় আৰু বগামুলাৰো প্ৰিয় ৰং হয় আমাৰ ছাৰৰো প্ৰিয় ৰংটো সেউজীয়া হয় কাৰণ ছাৰে যোনটো জাঙিয়া পিন্ধিছে নহয় সেই জাঙিয়াটোৰ ৰংটো সেউজীয়া জা পিন্ধিছো তোক দেখা পালি হা আল্টু ফাল্টু কথা যদি ক নহ কান্তলীয়া ছয় শুধাই দিম একদম তোক মই যি কথা কব কৈছো যোনটো বিষয়ৰ ওপৰত তোক মই ৰচনা গাব দিছ সেই বিষয়টোৰ ওপৰত ক তই একদম ৰঙত পালিগে জাঙিয়াত পালিগি কি আল্টু ফাল্টু কথাবিলাক কৈ আছ ছাৰ মই একো আল্টু ফাল্টু কথা কোৱা নাই আপুনি যেতিয়া মতিব গ গৈছিল তেতিয়া মই দেখিছিলোঁ কি আপুনি সেউজীয়া ৰঙৰ জাঙিৰা পিন্ধিছে যোনজন ব্যক্তিয়ে নিজৰ মালটো ঢাকিবলৈ কাৰণে সেউজীয়া ৰঙৰ বস্তু পিন্ধে তাৰমানে নিজৰ মালটোৰ ওচৰত যোনজন ব্যক্তিয়ে এটা ৰঙৰ বস্তু লগাই থৈ দিয়ে সেই ৰঙটো সেই ব্যক্তিজনৰ প্ৰিয় ৰঙেই হ'ব কাৰণ ময়ো আপোনাৰ আজি যোনটো আছে নহয় সেউজীয়া ৰঙৰ জাঙিয়া পিন্ধি আছো গতিকে এইটো মোৰ প্ৰিয় ৰং বেলেগ আছে আপোনাৰ বগামূলা আছে আৰু হেৰি আছে আমাৰ এই ঘণ্টা ৰমাও আছে গোটেইবিলাকৰ প্ৰিয় ৰং সেউজীয়া হয় আমি চব সেউজীয়া হ'ব লাগে গোটেই পৃথিৱীখন সেউজীয়া হ'ব লাগে কাৰণ সেউজীয়া ৰংটো খুব ভাল ৰং গছ গছনিৰ ৰংটো সেউজীয়া হয় ঘাঁহৰ ৰংটো সেউজীয়া হয় সকলোবিলাক যদি সেউজীয়া হৈ থাকে তেতিয়াহ'লে চকুটোৱেও বহুত বেছিকৈ আৰাম পায় আর ইতিমধ্যে এই বস্তু প্রমাণিত হয়ে গেছে কি সজিয়া ৰংটো আমার ক্লাছৰ সকল মানুহে প্রিয় রং হয় এখন পৃথিৱীৰ প্রিয় ৰংটো সেউজিয়া হয় হেতু জানেন নাই আর ঘ সব সেউজিয়া রঙের থাকে এতিয়া গৰুৱে ঘাঁ খাই ভাল পায় আর গৰুৱে সজিয়ার রঙটার কানেহে হে ঘটু খাই ভাল পায় আর গৰু যন্তু আছে নহয় সে এটা পুহনি জন্তু হয় গরু চারিটা ঠেং এডাল মেজ এখন নাক দুটা কান দুটা চকু এখন মুখ এখন জিভা আছে আর গরু দুই প্রকার থাকে মতা গরু আর বাইকি গরু কি ফাল্টো কথাবিলাক কৈছো তোক মই সেউজীয়া বিদ্ৰোহৰ ওপৰতহে ৰচনা গাব দিছো গৰুৰ ওপৰত ৰচনা গাব দিয়া নাই নহয় তই যে গৰুলে পালিগে ধৰকচোন মোক কথাখিনি ক'ব দিয়ক চাওক এতিয়া সেউজীয়া যোনটো বিদ্যুৎ আছে নহয় তাৰ ৰংটো সেউজীয়া বুলি আমি ইতিমধ্যে গম পালোঁ আৰু সেউজীয়াটো যে সকলোৰে প্ৰিয় ৰং সেইটো আমি গম পালোঁ এতিয়া সেউজীয়া ৰংটো আপোনাৰ ঘাঁহৰে থাকে ঘাঁহটোতো অকল গৰুৱে খাই ভাল নাপায় ঘাঁহটো ছাগলীয়েও খাই ভাল পায় ছাগলী এটা ঘৰচোৱা জন্তু হয় ছাগলীয়ে কয় আৰু ছাগলীয়ে ঘাঁহ খাই ছাগলীয়ে ঘাঁহ খাই খুব ভাল পায় ছাগলীৰ চাৰিটা ঠেং আছে এটা সৰু নেজ আছে আৰু দুখন কাণ আছে দুটা চকু আছে এটা নাক আছে আৰু ছাগলীয়ে গুটি গুটি হাগে উপায় হব মই গম পাইছো তই সেই গ্ৰীণ ৰিভলিউচনৰ বিষয়ে একো নাজান তই প্ৰথমতে গৰু পালিগৈ তাৰপিছত এতিয়া ছাগলী পালি তাৰপিছত অকণমান জীৱ জন্তুবিলাক পাবিগে তই এইটোৰ বিষয়ে একো ক'ব নেলাগে তোৰ জ্ঞানৰ সাগৰখিনি ৰাস তোৰ ৰচনাটো ইয়াতে বন্ধ কৰ নহ'লে অকণমান দেৰি পিছত মোৰ সেই মাথাটো ফাটি চিটি কিবা হৈ যাব পাইছে কি ছাৰে মোৰ যোনটো ৰচনাটো আছে ৰচনাটো ইমান দিছে কিন্তু মই এনেকৈ ৰচনাটো সামৰিব নোৱাৰো প্ৰথম কথাটো হৈছে সেউজীয়া যোনটো বিদ্যোহটো আছে নহয় সেই বিদ্যুতৰ বহুত ভাল বিদ্যোহ এটা হয় সেই বিদ্যুতৰ ৰংটো সেউজীয়া হয় এইটো বহুত সুন্দৰ বিদ্ৰোহ হয় এইটো বহুত গুৰুত্বপূৰ্ণ বিদ্যোহ হয় আৰু এই বিদ্যুতো সেউজীয়া বিদ্যুৎ বুলি এইটো কাৰণে কোৱা হয় কাৰণ এইটো সেউজীয়া বিদ্যুহ হয় সেউজীয়া বিদ্যুৎ মানে সেউজীয়া বিদ্যুৎ গ্ৰীণ ৰিভলিউচন মানে গ্ৰীণ ৰিভলিউচন সেইখিনি কথা কৈয়ে মই মোৰ আজি যোনটো ৰচনাটো আছে ইমানতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ আপোনালোকে মই ভিডিঅ'টো চাই ভাল পাইছোঁ তেতিয়াহ'লে ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নেপাহৰিব ধন্যবাদ শুভৰাত্ৰি